প্রবেশ করিয়া আহে হস্তি নার রাজা আহে হস্তি নার রাজা ধীরে ধীরে সরি যাই মোদি নবদন রাম হরি ভোলা নিরন্তর রে রাম হরি রাম হরি ভোলা মহারাজ আপুনি দুৰ্যোধনক অলপ বুজাওক সি আপোনাৰ কথা নিশ্চয় শুনিব মহাৰাজ সি নুশুনে ৰাণী সি মোৰ কথা নুশুনে কিয় নুশুনিব মহাৰাজ অভিমানী হলেও মোৰ বাছা দুৰ্যোধন অবিবেচক নহয় আপুনি তাৰ পিতা আপুনি তাৰ জন্মদাতা সি আপোনাৰ কথা নিশ্চয় শুনিব মহাৰাজ আৰু তুমিওতো তাৰ মাতা পুত্ৰই যদি পিতাৰ কথা শুনিব পাৰে তেন্তে মাতাৰ কথাও নুশুনাকৈ নাথাকে গান্ধাৰী মই কিমান বাৰ চেষ্টা কৰিলো কিমান অনুনয় বিনয় কৰিলো সকলো মিছা হ'ল সি মোৰ কথা নুশুনিলে মহাৰাজ আৰু মই কি বুজোৱা নাই মই তাক অনুৰোধ কৰিবলৈ বাকী ৰাখিছো কতদিন তাক কেঁচুৱা ল'ৰাৰ দৰে কাষত বহুৱাই গাত হাত ফুৰাই কৈছো দুৰ্যোধন যুদ্ধ নকৰিবি পাণ্ডৱ তোৰ পৰ নহয় নাই সি মুখ নোলাই গুচি গ'ল মোৰ কথা নেৰাখিলে গান্ধাৰী বিশ্বাস নহয় মহাৰাজ কি বিশ্বাস নহয় আপোনাৰ কথা পুত্ৰ অবাধ্য আৰু তুমিও দেখিছো এই ধৃতৰাষ্ট্ৰক জন্মান্ধ বুলি বৃদ্ধ অপদাৰ্থ বুলি বিশ্বাস নকৰিবলৈ শিকিছা গান্ধাৰী অভিনয় নকৰিব মহাৰাজ এই কুৰুক্ষেত্ৰ ৰণৰ বাবে কৌৰৱৰ পিতা আপুনিয়ে বেছি দায়ী শাস্তি দিয়া ৰাণী ৰাজমাতা তুমি ৰাজেশ্বৰী শাস্তি দিয়া এটিকৈ ৯৮টি সন্তানৰ অকাল মৃত্যু দেখিও যাৰ বুকু নকঁপিল সেই কাঠচেতীয়া পুৰুষক কঠোৰ পাষাণক এই অবলা নাৰীয়ে কি শাস্তি দিব মহাৰাজ পুত্ৰ শোকত জৰ্জৰিত হবলৈ কৈছা হৈছো
কাহানি বাই হৈছো যিদিনা তুমি করুণাময়ী জননীয়ে নিজ গর্ভত ধারণ করা দেব শিশুক গর্ভৰ ভিতৰতে ক্লোৰ মুদ্ৰাৰে মৰিয়াই মাংসপিণ্ডত পৰিণত কৰিছিলা সেইদিনাই জৰ্জৰিত হৈছো আজি আৰু অশ্ৰু থুকিবলৈ বাকী নাই অশ্ৰু নদী বৈ বৈ শুকাই গল বুকুৰ চেনেহ নিজৰা শুকাই শিলৰ তলি ওলাই পৰিল মহারাজ গান্ধাৰী মহারাজ মতিভ্রষ্ট দুর্বল বৃদ্ধ মই অস্থির মগজু কিবা কম বুলি ভাবি কিবা কৈ পেলালো মোক ক্ষমা কৰা গান্ধাৰী মোক ক্ষমা কৰা মহারাজ গান্ধাৰী